আজি ভিডিওটো মই অলপ দীঘলীয়া কৰি আনিছোঁ কাৰণ ইয়াত দুটা ৰেচিপি সোমাই আছে আৰু হেয়াই হৈছে টেঙামৰা জেলি যিটো মই পাৰফেক্ট জেলি বনাইছোঁ আপোনালোকে যেতিয়া বনাব তেন্তু মোক ক'বই লাগিব কিমান সুন্দৰ এইটো এটা জেলি ৰেচিপি এইটো একেবাৰে পাৰফেক্ট আৰু এই বছৰ ধৰি আপুনি সংৰক্ষণ কৰি ল'ৰা ছোৱালী টিফিনত বা যেতিয়া ব্ৰেড বা কিবা জাতীয় বস্তু খায় তেতিয়া সানি দিব পৰা খুব সুন্দৰ এটা ৰেচিপি আৰু টেঙামৰা খালে আমাৰ শৰীৰৰ কাৰণে কিমান উপকাৰী সেইটো মই আৰু বিশেষকৈ কোৱা প্ৰয়োজনে নাই আৰু তাৰ লগে লগে মই আন এটা আপোনালোকলৈ পদ্ধতি লৈ আহিছোঁ সেইটো হৈছে টেঙামৰা যিখিনি ৰখেৰে আমি জেলিখিনি বনালোঁ আৰু হিতাখিনি পেলাই দিবলৈ খুব বেয়া লাগে নহয়নে আৰু সেই হিতাখিনি আমি পেলাই দিব নালাগে মই কেতিয়াও পেলাই নিদিওঁ আৰু হিঠাৰ পৰা বনোৱা যিটো চাটনি সেইটো আপুনি বছৰ ধৰি খাবলৈও থ'ব পাৰে নতুবা যেতিয়াই আপুনি শেষ কৰে তেতিয়াও শেষ কৰিব পৰা খুব সুন্দৰ এবিধ চাটনি ৰেচিপি আজি লৈ আহিছোঁ আৰু কি দি বনাইছোঁ মাত্ৰ মই 3টা বস্তু দি বনাইছোঁ আপোনালোকে ভিডিওটো প্ৰথমৰ পৰা শেষলৈকে যদি চাই যায় সকলোখিনি কথা ধৰিব পাৰিব এইখিনি দেখিছে মই পুৰত টেঙামৰা গুটি লৈছোঁ 1 কেজি জোখত একেবাৰে পুৰত ল'ব গুটিখিনি এৰুৱাই লওঁ বুলি ক'লেও এৰুৱাই ল'ব পাৰে মই কিন্তু গুটি এৰুৱাই লোৱা নাই গুটি এৰুৱাই ল'লে খুবেই ভাল হয় আসলতে এৰুৱাই নললেও আমি যিখিনি পেকটিন পাব লাগে সেইখিনি পাওঁ আৰু 1 কেজি টেঙামৰাত মই 1 লিটাৰ জোখত পানী দিছোঁ আসলতে বস্তু দুবিধ সম পৰিমাণৰ হ'ব লাগে এই কথাটো খুব ভালকৈ আপোনালোকে মনত ৰাখিব যদি পাৰফেক্ট জেলি বনাবলগীয়া হয় আপোনালোকে ক'ব বাইদেৱে বনাইছিল আমি আপোনাৰ দৰে নহ'ল আসলতে সেইটো নহয় মই যিটো দেখুৱাইছোঁ একদম পাৰফেক্টকৈ দেখুৱাওঁ আপোনালোকে কথাখিনি আসলতে মন কৰি যাব লাগে এতিয়া দেখিলেনে মাত্ৰ 20 মিনিটমান সময় হৈছিলে 20-25 মিনিট সময় আসলতে ৰাখিব লাগে টেঙামৰাত বেছি সময় ৰাখিলে কিন্তু তাৰ আসল গুণাগুণটো নাইকিয়া হয় আৰু ৰংটো একেবাৰে বেয়া হৈ যায় সেয়েহে 20 মিনিট সময় সিজালেই যথেষ্ট আৰু এয়া দেখিছে আপোনালোকে যদি সৰহকৈ লয় তেন্তে কাপোৰত উলমাই ল'ব একটা পাতল কাপোৰ লৈ গোটেই ৰসখিনি দি পেলাই ৰসখিনি কাঢ়িব পাৰে মই কিন্তু চেকনিৰ সহায়ত এনেকৈ চেকি লৈছোঁ যিটো সহজ আৰু মই কমকৈ বনাইছোঁ কাৰণ মোৰ ঘৰত জেলি খোৱা মানুহৰ সংখ্যা নাই যিহেতু এতিয়া ল'ৰাকেইটা ঘৰত নাথাকে সেয়েহে মই কেৱল আপোনালোকক পাৰফেক্ট জেলি এটা দেখুৱাবলৈ খুব মন আছিল আৰু সেইটো দেখুৱাবৰ কাৰণে মই দিছোঁ আৰু যে এই হিঠাখিনি ৰংটো আছেই আপোনালোকে মন কৰকচোন একেবাৰে গৰম গৰম মই দেখাইছোঁ আৰু এনেকুৱা অৱস্থাতে থৈ দিব অতি গেলগেলীয়া কৰিলে কিন্তু জেলি পাৰফেক্ট নহয় আৰু জেলি বনাবলৈ হ'লে সদায় এটা কথাই মন কৰিব তাত অকণো ফেন থাকিব নালাগে ফেন থাকিলে কি হয় যিটো জেলি আসল ফটফটীয়া ৰংটো নাহে গুমা ভাৱ হয় আৰু খুব সোনকালে বেয়া হোৱা চান্স থাকে আৰু পানী পিছত যেতিয়া আপুনি চামুচেৰে উলিয়াই থাকিব তেতিয়া পানী ওলোৱা নিচিনা হয় সেইটো কথা কিন্তু মনত ৰাখিব সেয়েহে যিমান বাৰ ফেন ওলাই সেই ফেনখিনি আপোনালোকে কাঢ়ি ল'ব এতিয়া মই দেখুৱাই দিছোঁ মাত্ৰ 3টা বস্তু আমাক জৰুৰী চেনি দেখুৱালোঁ এয়া নেমু ৰস চেপি লৈছোঁ বেছি নেমু ৰস নালাগে মই কেৱল দেখুৱাই দিছোঁ যদি নেমু ব্যৱহাৰ নকৰে তেতিয়াহ'লে চাইট্ৰিক এচিড আচলতে ব্যৱহাৰ কৰে চাইট্ৰিক এচিড আমি ব্যৱহাৰ নকৰোঁ যিহেতু ঘৰুৱা পদ্ধতিৰে বৰং ঘৰুৱাভাৱে খাওঁ নহয়নে আৰু টেঙামৰাত যিটো জেলি বনাবলৈ যিটো গুড পেকটিন লাগে সেই পেকটিনখিনি টেঙামৰা জেলিত টেঙামৰা গুটিত খুবেই থাকে সেয়েহে আপোনালোকে ৰসকণ দেখিছে নহয় খুব ডাঠ হৈছে আৰু তাত আধা লিটাৰ জোখত ওলাল আৰু আধা লিটাৰ যেতিয়া টেঙামৰা ৰস ওলাল আৰু মই তাত দি দিছোঁ আচলতে প্ৰতি কেজিত হ'ব লাগে 900 গ্ৰাম চেনি 900 গ্ৰামৰ সলনি আপোনালোকে 1 কেজিও দিব পাৰে তেতিয়া খুব ভাল হয় আচলতে সম পৰিমাণৰ আধা কেজি 1 কেজি হ'লে 1 কেজি চেনি দিব আৰু যদি আধা কেজি ৰস চেনি হয় তেতিয়াহ'লে আধা লিটাৰ টেঙামৰা ৰস দিব আৰু এইখিনি পগাই থাকিব সম পৰিমাণৰ বস্তু কিবিধ হ'লেহে খুব ভাল হয় যদি টেঙা ভাৱটো অকমান কম হয় তেতিয়াহ'লে আপুনি অলপমান চেনি কমাই দিবও পাৰে টেঙাটো টেঙামৰাত যিহেতু টেঙাই সেয়েহে আমি
সম পৰিমাণৰহে দিব লাগে খুব উতলা আহিবলৈ দিব লাগে আৰু যিমান ফেন ওলাই থাকিব বগা বগা সেই ফেনখিনি থৈ দিলে কিন্তু পাৰফেক্ট জেলি হেতু নহয় হেতু ক'বই লাগিব যিমানে যেনেকৈ জেলি বনাওক কিন্তু আপোনালোকে এইভাগে বনালেহে আসলতে সঠিক জেলিটো পাব আৰু পাৰফেক্ট হয় এই বস্তুটো মই জেলি এটোই নহয় মই বহুত বাৰ ব্যৱসায় ভিত্তিটো জেলি বনাইছো আৰু বহুত লোকে মোৰ পৰা জেলি বহুতে কিনি নিছিল আপোনালোকক মই কোৱা নাই মই বহুত নৰ্থ ইষ্টৰ বহুত কিতাপ মই প্ৰগ্ৰামত কৰিছিলো আৰু প্ৰত্যেককে মোক কৈছিল আৰ্মি সকলে যে মোক বাৰম্বাৰ কৈ আছিল যে আন্টি আপুনি জেলি বনোৱা যিবোৰ ঘৰুৱা পদ্ধতি তেওঁলোকে মোক ট্ৰেইনিং দিবলৈ দিছিল মই কিন্তু দিয়া নাছিলো আজি আপোনালোকক মই হেহে মোৰ যিখিনি জানো যিখিনি টিপছ সেইখিনি আপোনালোকক মই দেখুৱাই দিছো আৰু মই গুলনেমু আচাৰটো যে যিটো আপোনালোকক দেখুৱাই দিছিলো সেই গুলনেমু আচাৰ আৰু নিমখত দিয়া নেমু আচাৰ আৰ্মি সকলে মোৰ পৰা বহুতখিনি ক্ৰয় কৰিছিল আজিকালি যেহেতু মোৰ সময় একেবাৰে কম মই হেহে দিব নোৱাৰো যেতিয়া এতিয়া মন কৰি যাবচোন মই কথা বেছিকৈ কৈ গৈছো কথাখিনি জনাটো খুবেই প্ৰয়োজন আৰু যেতিয়া মই দি গলো তেতিয়া আমাক ইয়াত লাগে 5 মিলিগ্ৰামৰ নেমু ৰস আমি ইয়াত বেছি সাইট্ৰিক এসিড দিয়াটো প্ৰয়োজনে নাই নেমুৱে সাইট্ৰিক এসিডৰ কাম কৰে আপোনালোকে দেখিলে নহয় চাহ চামুচখনেৰে মই এচামুচ নেমু ৰস দি দিছো আৰু ৰংটো তেতিয়া খুব গা হয় আৰু ধুনিয়া হয় একেবাৰে এডিটিং কৰা নাই ৰং আপোনালোকে মন কৰক কি ধুনিয়া হয় মই আগতে কৈছো টেঙা মাৰা গুটিখিনি কুকাৰটো কেতিয়াও নিদিব হুইসেল মৰাই কেতিয়াও নলব আৰু এনেদৰে হিজিবলৈ দিব আৰু হুইসেল মৰাই ললে আপোনালোকে কিন্তু যিটো গেলগেলিয়া ৰং এটা আহে আৰু মন কৰক পানীত দি দিয়া লগে লগে এটু দি চাব যদি ভাঙি না যায় তেতিয়াই গম পাব যে টেঙা মৰা আমাৰ জেলিখিনি পাৰফেক্ট হৈছে আৰু নমাবলৈ হৈছে অলপ ঠাণ্ডা কৰি চাব এতিয়া টুপটো দিয়া লগে লগে মন কৰকচোন থুপ খাই গল একেবাৰে ভেকুৰ নিচিনা উঠি আহিছে আৰু মই আপোনালোকক আটাইকিটা পদ্ধতিতে দেখুৱাই দিছো পানীত পেলাই দেখুৱালো চামুচত প্লেটত লৈ দেখুৱালো মুঠতে প্ৰতিটো ভাগে মই আপোনালোকক দেখুৱাই দিছো একেবাৰে গুড খাই পৰি গৈছে এতিয়াই জানিব এটো নুমাবলৈ হৈ গল আৰু টেঙামৰা জেলি বা যিকোনো জেলিয়ে হওক গৰমে গৰমে আমি ভৰাব লাগে আৰু হেতাখনত লাগি থকাখিনি মই আপোনালোকক দেখুৱাই দিছো ইমান ভেকুৰ নিচিনা হৈ গৈছে একদম পাৰফেক্ট হৈছে মন কৰকচোন ৰংটো খুব ধুনিয়া হৈছে আৰু সদায় জেলি ভৰাবলৈ হলে যিকোনো পটককে মই আপোনালোকক দেখুৱাবলৈ বুলিয়ে যিকোনো বাটিত বা গিলাসত মই দেখুৱা নাই একেবাৰে পাৰফেক্ট ভাবে দেখুৱাবলৈ চেষ্টা কৰিছো হেহে মই বটলত সিধাই লৈছো টেঙামৰা জেলি সদায় টেঙামৰা জেলি বুলিয়ে নহয় জেলি বুলি ক'লে সিধা বটলত ভৰাব আৰু গৰমে গৰমে ভৰাব লাগে আপোনালোকে এই যে ফেনখিনি মই আপোনালোকক দেখুৱাই দিছো বটলটো একেবাৰে ধুই শুকান কৰি লোৱা বটল যাতে বছৰটো ধৰি থব পাৰে হেহে একদম আৰু ফেনখিনি আপোনালোকে মন কৰক মই ওপৰখিনি গুটেখিনি কাঢ়ি দিলো একেবাৰে ওপৰৰ পৰাও আমি টেঙামৰা জেলি বা জেলিখিনি ঢালিব নালাগে গৰমে গৰমে ভৰাব লাগে আৰু বটলটো ফাটি নাযাবৰ কাৰণে এখন চামুচ দি লব আৰু চামুচখন দিয়া লগে লগে গৰম হৈ থাকিলেও বটলটো ফাটি যোৱা সম্ভাৱনা নাথাকে এনেদৰে হেখিনি ঠাণ্ডা হ'বলৈ দিলো আৰু যিখিনি ফেন থাকি গৈছিল হেখিনি কেতিয়াও পেলাই দিব নালাগে আপুনি সন্তানক এতিয়া লগত ব্ৰেড বা ৰুটি লগত হানি দিব পাৰে আমি যেহেতু বুঢ়া হলো আৰু হেবু খোৱা সময় নাই হেহে মই হেখিনি থৈ দিছো বেলেগ এটা কাম কৰিম আৰু জেলি বটলটো যেতিয়া একেবাৰে ঠাণ্ডা হল তেতিয়া লাহে কৈ চামুচখন এয়া এৰুৱাই আনিছো কথাকাৰ খুব ভালকৈ মনত ৰাখিব আৰু এয়া দেখিছে যেতিয়া চামুচখনত যিখিনি লাগি আহিছে একেবাৰে ভেকুৰ পাতি অহা নাই নে খুব ধুনিয়া হয় আৰু পানী কেতিয়াও নুঠে আপোনালোকে যদি এনেদৰে মোৰ কথাখিনি খুব ভালদৰে মনত ৰাখে আপোনালোকে বাৰু তেনেকৈ বনাইনে এতিয়া আহক মই দ্বিতীয়টো পদ্ধতি লৈছো আৰু এই পদ্ধতিটো আপোনালোকে দেখিছে গুটিখিনি তেনেকৈ ল'ব পাৰে নতুবা গুটি এৰুৱাই ল'ব পাৰে মই অলপ গুটি এৰুৱাই লৈছো আৰু গুটি অলপ থৈ দিছো গুটিকিটা চুপি খুব ভাল লাগে আৰু যদি বেছিকৈ সংৰক্ষণ কৰি থব বিচাৰে তেন্তে অলপ মিঠাতেল বেছিকৈ দিব মই কাপটোৰে এক কাপ মিঠাতেল দিছো শুকান জলকীয়া কেটামান দিছো নহৰু আৰু আদা কাটি লোৱা দিছো এইখিনি খুব ৰঙচুৱাকৈ ভাজিব যাতে কেঁচা গুণটো অকণো নাথাকে তাত অলপ
কাটি লোৱা গুড় দি দিছোঁ মিঠা কিমান খাই সেইটো পৰিমাণত দিব নিমখ জোখ অনুপাতে মই এচামুচ দি দিছোঁ আৰু যিখিনি ফেন কাঢ়ি লৈছিলোঁ সেই ফেনখিনি ইয়াত দি দিছোঁ কাৰণ কেলেনো পেলাই দিওঁ নহয়নে আৰু যি ঘৰত সৰু ল'ৰা ছোৱালী আছে তেওঁলোকেতো জাম জেলি খুব ভাল পায় সেয়েহে তেওঁলোকক ব্ৰেড বা ৰুটিৰ লগত দি দিব মোৰ ঘৰত খাওঁতা নাই কাৰণে মই এনেকৈ চাটনিখিনিতে দি দিলোঁ চাটনিখিনি তেতিয়ালৈকে ভাজিব যেতিয়ালৈকে চাটনিত থকা পানীখিনি শুকাই নাযায় এতিয়া দেখিছে মন কৰকচোন কিমান ধুনীয়া ৰং আহে খুব ধুনীয়া ৰং আহে আৰু দেখিলে আপোনালোকে গম পাব বেলেগ মা মছলা আপোনালোকে যিকোনো দিব পাৰে ধনিয়া দিব পাৰে জিৰা গুড়ি দিব পাৰে চাট মছলা দিব পাৰে জালুক দিব পাৰে কাজু খিচমিচ সব দিব পাৰে কিন্তু মই সেইবিলাক দিয়া নাই মই চিম্পুল হ'লেহে খাই খুব ভাল পাওঁ আৰু এনেদৰে অতি জ্বলা জ্বলা এইবিধ টেঙামৰাৰ যিটো চাটনি সেইটো মোৰ কাৰণে খুবেই প্ৰিয় আৰু মই জাম জেলিতকৈ কিন্তু এইটোহে বেছি ভাল পাওঁ সেইকাৰণে মই হিতাখিনি বনায়ে থৈ দিওঁ এয়া মন কৰক এতিয়া মন কৰকচোন বেছিকৈ যেতিয়া মই পানীখিনি শুকুৱাই ল'লোঁ একেবাৰে তেতেলী বা বগৰী মিঠা আচাৰৰ দৰে হৈ পৰা নাইনে খুব ভাল লাগে এনেদৰে আপোনালোকে চাটনিবিধ বনাই খাব আৰু এইবিধ খোৱাৰ পিছত কিন্তু মোক ক'বলৈ নাপাহৰিব কিমান ভাল হ'ল আৰু থাকি গ'লে বটলত ভৰাই থৈ দিব বছৰটোলৈ খাই থাকিব পাৰিব আপোনালোকে বাৰু ভিডিঅ'টো চাই কেনে পালে যদি ভাল পালে লাইক কৰিব কমেণ্ট কৰিব আৰু লগৰসকলৰ লগত শ্বেয়াৰ কৰিবচোন যিসকল নতুন ভিউৱাৰ্ছে প্ৰথমবাৰৰ বাবে মোৰ চেনেলটো বা ভিডিঅ'টো চাইছে তেওঁলোকে যেন ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযায় আৰু কাষতে থকা আচলতে বেল আইকনটো টিপি থ'লে আপোনালোকৰ বাবে সুবিধা হয় কাৰণ মোৰ যিবিলাক নতুন ভিডিঅ' আহিবলগীয়া থাকে সেই ভিডিঅ'সমূহৰ সম্ভেদ আগতীয়াকৈ পাব আৰু বন্ধু বান্ধৱীসকল আপোনালোকে জনাবচোন আপোনালোকে কেনে ধৰণৰ জাম বা জেলি ৰেচিপি বিচাৰে যেনে ধৰণৰ বিচাৰে মই কমকৈ হ'লেও বনাই দেখুৱাম ধন্যবাদ